শিক্ষক শিক্ষয়িত্ৰীসকল চৰকাৰৰ তেওঁলোকে যি চাকৰি কৰিছে তেওঁলোকৰ এইটো কৰ্তব্য দায়িত্ব বিদ্যালয়ত সময়মতে উপস্থিত হয় শিক্ষা দান কৰাৰ কাৰণে আৰু তাৰ কাৰণে তেওঁলোকৰ উপস্থিতিও এটা বাতোন এটা প্ৰেছ কৰাৰ জৰিয়তে তেওঁলোকে উপস্থিতি এই শিক্ষা হেতুৰ জৰিয়তে দিব লাগে অহা তিনি তাৰিখৰ পৰা যি আমাৰ বিদ্যালয়সমূহত পাঠদান হ'ব তাত শিক্ষক শিক্ষয়িত্ৰীসকলৰো এটেণ্ডেঞ্চ বা উপস্থিতি শিক্ষা হেতুৰ জৰিয়তে এইটো আমি বাধ্যতামূলক কৰিছোঁ ইয়াৰ জৰিয়তে যেনেকৈ আমি অনিয়মীয়া ছাত্ৰ ছাত্ৰীসকল চিনাক্ত কৰিব পাৰিম তেনেকৈ আমি অনিয়মীয়া শিক্ষক শিক্ষয়িত্ৰীসকলকো আমি চিনাক্ত কৰিব পাৰিম আৰু চিনাক্ত কৰি আমি শুধৰণিমূলক ব্যৱস্থা আমি গ্ৰহণ কৰিব পাৰিম।